এজনী সৰস্বতী উলিয়ালো, তাইক মই পিন্ধাই দিছো। চাওঁ তুমি ইফালে যোৱা অকণমান, মই তাইক দেখো। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই ৰেশ্মিনী পুনৰবাৰ মোৰ আন এটি ব্লগলৈ। আজি সৰস্বতী পূজা একদম ৰাতিপুৱাৰে পৰা পূৰা এওঁলোকক সজোৱাত ব্যস্ত হৈ আছোঁ। আজি সৰস্বতী পূজা দেখিছে, ৰাতিপুৱা এজনী সজাই উঠিলোঁ আৰু আমাৰ ইহঁত দুজনী একদম ৰেডি পূৰা। এয়া বেক কেমেৰা কৰি দেখাই দি আছোঁ ৰ'ব। আমাৰ ইহঁত দুজনীক মই এবাৰ সজাই দিছোঁ, একচুৱেলি অলপ অলপকৈ মেকআপ কৰি দিছোঁ আৰু মানে নিজকে প্ৰাউড ফিল কৰিছোঁ যে অকণমান মেকআপ কৰিবলৈ জানিছোঁ। একচুৱেলি মেকআপ কৰিবলৈ মই নিজে নাজানো, কিন্তু অলপমান যে পাৰিছোঁ মোক নিজকে ভাল লাগিছে। আৰু এতিয়া ময়ে যাম তেহেঁতক থ'বলৈ, মই আৰু ভিনদেৱেক যাম। মানে ৰাস্তাটো ইমান ভাল নহয় যিহেতুকে বহুত বৰষুণ দি আছিলে, তেহেঁতে চাইকেল লৈ যাব নোৱাৰিব, সেইকাৰণে ভাবিছোঁ কি তেহেঁত দুজনীক আমি যাই পেলাই থৈ আহোঁ। তেহেঁতকেইজনী হোৱাই নাই মানে, ৰিমৰ এতিয়াও বাকী আছে, চাওক চাওক। আইলাইনাৰ সোপা লগাই দিছোঁ, তাই আকৌ চকুটো মেলি দিছে। হ'ল নে নাই কি হ'ল? অ' মাই গড, মোৰ জীয়েও কমি গৈছে। নেনা মোক নাযা দাদা, নেনামো অকমান। সিয়াকেইজনীক নমালোঁ, এতিয়া ভাবিছোঁ আপোনালোকক মই পঢ়া স্কুলখন দেখাই দিওঁ। মই মানে ইয়াতে হায়াৰ ছেকেণ্ডেৰী, ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ পঢ়িছিলোঁ। তাকে বুলি অকণমান পৰিৱেশটো দেখাওঁ। সৰস্বতী পূজাৰ দিনা মানে একদম সকলোৰে মনত এটা এক্সট্ৰা ফূৰ্তি থাকে নহয় জানো। তাকে আৰু বিৰাট ভাল লাগিল মোৰ স্কুলখনো দেখা পাই। তো গাইজ, স্কুলৰ পৰা বাহিৰে বাহিৰে আহিলোঁ বৰমাহঁতৰ ঘৰলৈ আৰু এতিয়া ভাবিছোঁ এপাক সোমাই যাওঁ বুলি। সোমাওঁতে হয়তো পিছত টাইম নাপাবও পাৰোঁ ন, যিহেতু বিয়াৰ কথা। আৰু আহিয়ে দেখিছোঁ এইটো বিচনাত পৰি আছে, তাকে তাক কৈছোঁ বোলো ব'ল মই থৈ আহিম স্কুলত, সি বোলে নাযায়। নাজানো আৰু তাক কি বা হ'ল, বৰমাক সুধিছোঁ তাৰ কি হৈছে, কৈছে নাজানো, সি খালি বিচনাত শুই আছে। মই বোলো সৰস্বতী পূজাৰ দিনা কোনোবা বিচনাত শুই থাকে নেকি বাৰু কওকচোন। তৰালে অলপমান জেতুকা পাত চিঙোগৈ, জেতুকা অলপমান লগাব লাগে ন, কেঁচা পাত। নানীহঁতৰ আছে, দৰা ঘৰৰ জেতুকা পাত আছে পিছফালে, সেইকাৰণে নাজিয়া আৰু মই গৈ আছো জেতুকা পাত চিঙিবলৈ। এবাৰ চিঙ, মই ধৰি থাকিম, মই চিঙিব নোৱাৰো। যা যা যা, এজোপা গছজোপা এজনী নাজিয়াই চিঙিব গৈছে, যোৱা যোৱা। মইনা মই চালনী ধৰি ৰখি আছো দিয়া। একেবাৰে নাজিয়া সুখেৰে ভৰি পৰক, হাতত পুৰা ৰঙা ৰঙাকে ৰং লাগক। এইখিনি বেছিখিনি ময়ে চিঙিছো, এতিয়া নাজিয়াক চিঙিব দিছো। তাই যে একো ৰুকিবই নোৱাৰে, একেবাৰে আলচি। ঘৰৰ পৰা গুচি আহিলোঁ, জেতুকাখিনি নানীয়ে মাৰিম বুলি ক'লে, সেইকাৰণে মই নামাৰিলোঁ। এতিয়া আহিছোঁ মেখেলা চাদৰযোৰ পিন্ধি লওঁ, আৰু যিহেতুকে বিয়া দুদিনীয়া, আজি একদিন কালি আৰু আছে, তো মই ফটককৈ ওলাই মেলি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। তো গাইছে ইফালে মায়ে কাপোৰযোৰ কোচ দি দিবলৈ দিছোঁ, কোচ দিয়া হোৱা নাছিলে কাপোৰযোৰৰ, ভাবিছিলোঁ মেলি পিন্ধিম বুলি, কিন্তু নিপিন্ধো মন যোৱা নাই। আৰু এয়া মই ওলাই মেলি প্ৰায় ৰেডি হৈয়ে গৈছোঁ, বতৰটো ভাল নহয়, জল্দা জল্দি গৈছোঁ, সোনকালে গৈ পাব লাগে আৰু। এই গাইজ, দৌৰা দৌৰি বিয়া ঘৰ আহি পালোঁহি আৰু ইয়াতে আহি পেলাই পাইছোঁ মাত্ৰ, আৰু বৰষুণ আৰম্ভ। বৰষুণটো কি আৰু, শিল একেবাৰে ইমান মস্ত মস্ত শিল দিছে, শিল বৰষুণ হৈছে। এতিয়া আৰু বিয়া ঘৰত কি বিলাই হৈছে ঠিক নাই, কি হয়গৈ আৰু ঠিক নাই, মানে আমাৰতো অৱস্থা বহুত বেয়া, অলমষ্ট ভিজিয়ে গৈছোঁ প্ৰায়খিনি। কি হয় আৰু ঠিক নাই আৰু, চাই থাককচোন আগলৈ কি হৈ থাকেনো। তো গাইজ চাওকচোন কিমান ডাঙৰ ডাঙৰ শিল দিছে, ইমান মস্ত মস্ত শিলকেইটা চাওকচোন। এইবিলাক শিল পৰিলে পৰা মানুহৰ ঘৰ থাকি পিনে টিং চিং চাগে বৰবাদ হৈ গৈছে আৰু কাৰোবাৰ কাৰোবাৰ। কাৰ কি কি অনিষ্ট হৈছে কমেণ্টত জনাবচোন, আমাৰ এইফালেতো বহুতখিনি ক্ষয় ক্ষতি হৈছে মানুহবিলাকৰ। গাইজ জীৱনত দেখি নোপোৱা এটা, ভাবিব নোৱাৰা এক বিশাল শিল বৰষুণ। একচুৱেলি মই কি দেখি নোপোৱা, আমাৰ ডাঙৰ ডাঙৰ বয়সস্থ লোকসকলে কৈ আছে যে জীৱনত তেওঁলোক আজিলৈকে, ইমান বয়স হ'ল আজিলৈকে, এনেকুৱা এটা শিল বৰষুণ দেখি পোৱা নাই, আৰু মানে ভাবিব নোৱাৰা আৰু দেই। ইমান মানে প্ৰকৃতিয়ে কি ৰূপ ধাৰণ কৰে কেতিয়া কি ক'বই নোৱাৰি নহয়নে বাৰু। চাওকচোন এইসোপা কেনেকৈ শিল পৰিছে, প্ৰায় কাশ্মীৰত থকা যেনেই অনুভৱ হৈছে নিজকে।
আৰু কি হৈছে জানেনে, ইয়াতে মানে বৰফবিলাক যে কাপোৰৰ মাজে মাজে জমা হৈ গৈছে, পেণ্ডেলৰ কাপোৰবিলাকৰ মাজে মাজে, হয়তো কাপোৰবিলাক ফাটি যাব পাৰে ন, সেইকাৰণে চুমিতে বৰফবিলাক এনেদৰে উলিয়াই দিছে। আৰু বৰফ ন কাশ্মীৰতে, কাশ্মীৰত এনেকৈ বাহিৰৰবিলাক জেগাবিলাকতে দেখা পায়, ইয়াতো দেখাই নাপায়, সেইকাৰণে এক খেলাও হৈছে বৰফৰ লগত। তো গাইজ, এতিয়া বৰষুণ চৰষুণ কমিলে এয়া চাওকচোন, গোটেই ৰাস্তা বগা হৈ গৈছে, চবেই খালি এতিয়া আহিছে ফটো উঠিবলৈ। কোনোবাই হয়তো ৰাস্তাত শুই লৈছে, কোনোবাই বহি লৈছে, মানে নিজকে বোলে কাশ্মীৰত থকা যেন বোলে ভাবি আছে, সেইকাৰণে মানে যিমান পাৰে ফটো উঠি আছে আৰু চবেই। কিন্তু বৰষুণ অহা সময়খিনিত মানে তেওঁলোকক আল্লাৰ নামে ল'ব নে কাৰ নামে ল'ব, তেওঁলোকক মানে কি ক'ম আৰু, একচুৱেলি ময়ো তেনেকুৱাই। কিন্তু এতিয়া এতিয়া চাওক, ইয়াত আহিছে, ৰাস্তাত আহিছে, চবেই এতিয়া ফটো উঠাত ব্যস্ত, কোনোবাই ভিডিঅ', কোনোবাই চেলফি, কোনোবাই বোলে কিবা কিবি, একদম চবেই। বৰফত দিয়া গাইজ, ইফালে এতিয়া আহিলোঁ মই অলপ ফটো উঠিবলৈ, একদম বৰফ চৰফ হাতত লৈ গোটেইজনী, বিয়া ঘৰৰ পৰা চবেই ওলাই বিয়া এৰি ফটো উঠাতে লাগিছে চবেই, একদম বৰফৰ মাজত এইবিলাক। এতিয়া ময়ো আহিছোঁ, এয়া ৰিমুক কৈ আছোঁ যে মোক ভালকৈ এখন ফটো উঠাই দিয়ে, কিন্তু তাহাঁতে মোক ভালকৈ ফটোখন নোৱাৰিলে মাৰিবলৈ। একচুৱেলি মই ভালকৈ পজ দিব নোৱাৰিলোঁ, সেইকাৰণে মোৰ ফটোখন বেয়া হৈ গ'ল। লাষ্টত বাৰু ফটোখিনি দেখাম আপোনালোকক। এতিয়া আমি আহিছোঁ ক'লে জানেনে, আমাৰ মামীহঁতে ফটো উঠিব আহিছে, আৰু চবেইতো ফটো উঠিছে, জায়ানক যদি ফটো এখন নুঠাওঁ কেনেকুৱা বেয়া কথা নহ'ব জানো জায়ানৰ, সেইকাৰণে আম্মায়েকে তাক ফটো উঠাবলৈ পঠাই দিছে বৰফৰ লগত। এতিয়া তাক ফটো দুখনমান উঠাই লওঁ। আৰু এটা ইণ্টাৰেষ্টিং কথা কি জানেনে, এয়া যে বৰফ যে পৰিছে আমাৰ জায়ানে, এয়া বোলে আইচক্ৰীম হয়, তাক আইচক্ৰীম খাব লাগে, সেইকাৰণে তাক মানে চবেই পটনি দি দি আইচক্ৰীম বুটলা এনেকুৱা এনেকুৱা কৈ কৈ মানে আৰু এনেকৈ ফটো উঠাই আছে। সি হাতত এনেকৈ বৰফ দুটা উঠাই লৈ পেলাই পিছত সি গম পাইছে যে এয়া মানে আইচেই হয় বা সেনেকুৱা বৰফেই হয় বুলিকে, সি কি দলি মাৰি দিয়ে, সি বুজিয়ে নাপায়, খালি আইচক্ৰীম খাম আইচক্ৰীম খাম সেয়াই কৈ আছে। আইচক্ৰীমটো ভাল লাগিছেনে? তো গাইজ, বহুত ফটো চটো উঠিলোঁ, এতিয়া হ'ল ভোজনৰ সময়, এতিয়া ভোজন কৰিম। আৰু চবেই ভাত চাত খাই আছে, আমিও ভাত চাত খাম, আৰু এতিয়া খাই মেলি ঘৰাঘৰি হ'ম আৰু অলপমান ফা ফূৰ্তি কৰি মেলি। এফালে আমাৰ জায়ানেও ভাত খাব বহি আছে, সি একচুৱেলি ভাত বুলি ক'ব পৰা হোৱা নাই, সেইকাৰণে ভাত বুলি কয়, সি বোলে ভাত খাব, হাত চাত ধুই মেলি বহি আছে, আৰু সি মানে এনেকৈ সমজুৱাকৈ ভাত খাই বিৰাটেই ভাল পায় আৰু ধুনীয়াকৈ খায় আৰু গোটেইকেইটা ভাত। আৰু এফালে যে ছাইডত এইবিলাক ডাঙৰ ডাঙৰ চৰু দেখি আছে আৰু আলু পিঁয়াজ এই সকলোবোৰ যে দেখি আছে, আজি মানে আমাৰ সমজুৱাকৈ মানে এইবিলাক আলু পিঁয়াজ কটা, আলু পিঁয়াজ কটা বুলি কয়, চব্জি পাচলি কটা বুলি কয়, ইয়াতে গাঁৱৰ সকলো মানুহকে মাতিছে, ওচৰ চুবুৰীয়া মানে প্ৰায় সকলোখিনি মানুহকে মাতিছে আলু পিঁয়াজ কাটিবলৈ, যিহেতুকে বিয়া, এনেকৈ মানে আমাৰ গাঁৱৰ এইটো পৰম্পৰা আৰু। হে গাইজ, আপোনালোকক বহুত সময়ৰ পিছত লগ পাইছোঁ, একদম ভাত পানী খাই মেলি অলপ নাচি বাগি এতিয়া ঘৰলৈ আহি আছোঁ, যিহেতুকে একদম ইমান আশা কৰি জানেনে কাপোৰ কানি পিন্ধি একদম মেকআপ চেকআপ কৰি মেলি আহিছিলোঁ, কিন্তু এই যাক বৰষুণে যে একে নষ্ট কৰি পেলালে, মানে ইমান আশা কৰি বিয়াখন সকলোৱে মানে এনজয় কৰিম বুলি ভাবিছিল, সেইমতে কোনো নাপালে আৰু একদম এতিয়া চব শেষ, মানে বিয়া ঘৰখনটো একদম মানে অৱস্থা বেয়াই, লগতে আমাৰ ঘৰতো কি হৈছে এতিয়ালৈকে দেখা নাই, গৈহে আছোঁ। হে গাইজ, তেতিয়াহ'লে ভিডিঅ'টো বেছি দীঘলীয়া নকৰি আজি উঠা কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবি ফটোকেইখন আপোনালোকলৈ দিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব, আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু তাকে ফটোকেইখন অকণমান স্মৃতি হৈ থাকিব,
সেইবাবে ফটোকেইখন আপোনালোককো দিলোঁ আৰু মোৰো স্মৃতি হৈ ৰ'ল। সেয়ে আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ লাইক কৰিব দেই, আৰু ছাবস্ক্রাইব কৰিব কিন্তু নাপাহৰিব যদি কোনোবা নতুন আছে, হয়নে নহয়? ধন্যবাদ। আৰু ভণ্টিহঁতে সৰস্বতী পূজা বুলি উঠা কেইখনমান, সিহঁতে বোলে কিবা ফটো শ্বুট কৰিছিল নাজানো, উঠা কেইখনমান ফটো আপোনালোকলৈ আগবঢ়ালোঁ, চাব দেই।